যোৱা আঠদিন আগত মই মুখ্য সচিব ডাঙৰীয়ালৈকে এটা ফাইল লিখিছিলো যে এজন কৰ্মচাৰী লিভাৰ ট্ৰান্সপ্লান্ট হ'ব প্ৰায় পঞ্চল্লিশ দিন সময় ছেক্ৰেটেৰিয়েটত সেই ফাইলটো আদান আৰু প্ৰদান হৈ আছে এতিয়া আপোনালোকৰ কাৰণে সেইটো এটা ফাইল কিন্তু তেওঁলোকৰ সন্তানৰ কাৰণে তেওঁলোকৰ পৰিয়ালৰ কাৰণে ই জীৱন মৰণৰ সমস্যা প্ৰত্যেক ৰাতি ঘৰত আলোচনা কৰে যে কালি আৰু ফাইলটো হৈ গ'লে হ'ল মানুহজন আহিলে ৰাতিপুৱা গম পালে আজি প্ৰিন্সিপাল ছেক্ৰেটাৰী নাই ফাইলটো নহ'ব ঘৰত ঘূৰি যাব কি হ'ল বোলে আজিও নহ'ল ঘৰত যিটো বিষাদৰ ছাঁ পৰে এই বিষাদৰ ছাঁয়ে একোটা অভিশাপৰ সৃষ্টি কৰে ফ্ৰাষ্ট্ৰেশ্যনৰ সৃষ্টি কৰে হতাশাৰ সৃষ্টি কৰে আৰু মানুহৰ সামগ্ৰিক হতাশা ফ্ৰাষ্ট্ৰেশ্যনক সহ্য কৰাৰ ক্ষমতা কাৰোৱে নাছিল আৰু কাৰোৱে নাই কাৰণ এনভাইৰনমেণ্টত যেতিয়া নিগেটিভিটিৰ সৃষ্টি হৈ থাকে তাৰ ভুক্তভোগী আমাৰ জীৱনতো আন ধৰণে পৰে কেনেকৈ পৰে তাৰ ওপৰত আমি এটাই জানো যে আমাৰ ওচৰৰ পৰিৱেশটো যেতিয়া সুন্দৰ আৰু এটা মনোগ্ৰাহী পৰিৱেশত আমি থাকোঁ আমাৰো কাম কৰা আমাৰো চিন্তা আমাৰো ঘৰুৱা জীৱন ব্যক্তিগত জীৱন কাৰ্যালয় আমাৰো এটা পজিটিভিটিৰে পূৰ্ণ হৈ যায় আৰু যেতিয়া নিগেটিভিটিয়ে সমাজখনক আক্ৰান্ত কৰি ৰাখে লাহে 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 আমাৰ জীৱনলৈও সেই নিগেটিভিটো আহে বিকজ উই লিভ ইন এ ছেম ছচাইটি এতিয়া মই কাকো দুখ নিদিওঁ যে কিহৰ কাৰণে আমাৰ ইয়াত পঞ্চল্লিশ দিন থাকিল তাৰ কাৰণ কি হ'ব পাৰে যে কিবা ৰুলত দাড়ি আৰু কমাৰ খেলিমেলি আছে ৰুলত কিবা বাধা আছে ৰুলত কিনো সমস্যা এতিয়া আমাৰ যদি অন্তৰখনে কান্দে যে মই ইচ্ছা কৰোঁ পঞ্চল্লিশ দিনৰ ভিতৰত এই কামটো কৰি দিব লাগে কিন্তু মই কৰিব পৰা নাই কাক ক'ব আপোনালোকে আপোনালোকৰ জ্যেষ্ঠ বিষয়াজনক ক'ব যে ছাৰ এই ৰুলটো যদি এনেকে শব্দটো লিখা থাকিলেহেঁতেন আমিতো মানুহজনক ইমান কষ্ট দিব নালাগিলহেঁতেন কিছুমানে নিজে ফাইলটো হাতত দেৰি কৰি ৰাখে বিভিন্ন উদ্দেশ্যৰ কাৰণে সেইটো মই আউটক্লিয়াৰ বুলি ক'লো যে তেনেকুৱা মানুহৰ সংখ্যা ছেক্ৰেটেৰিয়েটত লাহে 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 কমি কমি আহি আছে সেইটো এটা আউটক্লিয়াৰ কিন্তু কৰিব খোজা কাম আমি কেতিয়াবা ইচ্ছা থাকিলেও কৰিব নোৱাৰোঁ যদি আমাৰ অন্তৰখনে এবাৰ কান্দে তেতিয়াহ'লে মাহেকীয়া বৈঠকখনত এই কথাখিনি আমি ফ্লেগ কৰিব পাৰোঁ আৰু সেই কথাখিনি প্ৰিন্সিপাল ছেক্ৰেটেৰীগৰাকীয়ে মাহেকীয়া বৈঠকত মুখ্য সচিবৰ ওচৰত ফ্লেগ কৰিব পাৰে আৰু আমাৰ চৰকাৰততো ইমানেই ভাল যে হোৱাটছএপত ফ্লেগ কৰি দিলেও দেয়াৰ ইজ এ ৰেছপন্স আমিতো ইমান ফৰ্মেলিটিলৈকে ৰখিবই নালাগে আজি এই সমস্যাবিলাক যদি আমি লাহে লাহে সমাধান কৰি থাকোঁ তেতিয়া আপোনালোকে দেখিব ডেফিনেটলি লিভাৰ ট্ৰান্সপ্লেণ্টৰ মানুহজনৰ পৰাতো আমি কোনেও পইচা লোৱাৰ কথা চিন্তাও কৰিব নোৱাৰোঁ তেওঁ আমাক সদায় আহি ল'ৰা ছোৱালীয়ে কান্দি সন্মুখত ৰুমটোৰ সন্মুখত দুখ কৰা মনটো লৈ থিয় হৈ থাকে কাম কৰিব ভাল নালাগে নোৱাৰি তেওঁ নাহাই হ'ব ছেক্ৰেটেৰিয়েটখনত আটাইতকৈ ডাঙৰ বেষ্ট এফিচিয়েণ্ট সচিবালয়ৰ নিদৰ্শন হৈছে য'ত ভিজিটৰ্ছ নাই কাৰণ ছেক্ৰেটেৰিয়েটত মোৰ দেউতাই যেতিয়া কাম কৰিছিল তেতিয়া আমাক কথাটো এইকাৰণে কৈছিলে যে ছেক্ৰেটেৰিয়েটত কোনো যোৱাৰ কোনো কথা নাথাকে কোনো কথা ইয়াত চিঠি গ'লে ৰিপ্লাই আহিব বাকী ইয়াত কৰিবলগীয়া একো নাই পাৰ্চুৱেশ্যন গেটত সোমোৱা গেটত অহা এই ব্যৱস্থাবিলাক যোৱা পোন্ধৰ বিশ বছৰত হোৱা ব্যৱস্থা ছেক্ৰেটেৰিয়েটত কোনো পাছ কণ্ট্ৰল নিয়ম একচেপ্ট ছিকিউৰিটি থাকিবই নালাগে কিহৰ কাৰণে ইয়াত আহিব কোন অহাটো কোনো মানুহ নাই অহাৰ কাৰণ কি আছে আমি যদি কাৰণ নহওঁ তেতিয়া কোনো মানুহেই ছেক্ৰেটেৰিয়েটত নাহে ইফ উই কেন ডিছপ'জ দ্য ফাইল অন টাইম যোৱাকালিয়ে মই এজন অফিচাৰ লগত বিশেষ এটা কথাৰ ওপৰত কথা পাতি আছিলো যে এই কামটো কিয় ইমান দেৰি হৈছে সৰু কাম
জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াও আছিলে। হঠাৎ কৰি জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াৰ সন্মুখতে অফিচাৰজনে ক'লে, ছাৰ অমুকটো বিভাগত ডেৰ মাহ ফাইলটো পৰি আছে, সেইকাৰণে হ'ল। এই ইমান এটা সাধাৰণ কথা, কাৰণ এইখন চৰকাৰে কোনো কথাতে নকয় যে ফাইলৰ নোটটো এনেকে লিখ, পজিটিভ নিগেটিভ ডিছপজেল লাগে মাত্ৰ, যে আমি এইটোৰ লগত সন্মত নহয় বা আমি সন্মত। সেই ভিউজটোৰ কাৰণে যেতিয়া ডেৰ মাহ ৰখা যায়, আৰু মই যদি যোৱাকালি ৰাতিৰ পৰাই মই ভাবি আছিলো যে ফাইলটো মই মাতি আনি চাম, তেতিয়া আপোনালোকে দেখিব যে কোনোবা জেগাত সাতৰ পৰা দহ দিন ফাইলটো ৰখি গৈছিলে কোনোবা এখন ট্ৰেইনত। আৰু আজিকালি এনালাইচিছ কৰা একেবাৰে সহজ, ই ফাইল অহাৰ পিছত আমিতো এম আই এছ এ উলিয়াব পাৰোঁ যে কোন ফাইল কাৰ টেবুলত কিমান দিন পৰি গৈছে। শাস্তিমূলকৰ কাৰণে নহয়, ৰিফৰ্মৰ কাৰণে যদি এইবোৰ ইয়াৰ ষ্ট্ৰিক আমি ইউজ কৰোঁ। আৰু এটা কথা, আমাৰ বিষয়াসকলৰ মাজতো, ছিনিয়ৰ অফিচাৰসকলৰ মাজতো এইবিলাক কামৰ ক্ষেত্ৰত এটা ইগ' ডেভেলপ হ'ব নালাগে যে মোৰ ডিপাৰ্টমেণ্টৰ ওপৰত কেনেকৈ কথাটো ক'লে, কাৰণ কোনো ডিপাৰ্টমেণ্টেই আমাৰ নহয়। আজি ৰাতিপুৱা আছে, গধূলি নাই ডিপাৰ্টমেণ্টটোত, খালি গভৰ্ণমেণ্টৰ এটা অৰ্ডাৰ লাগে যে ইউ হেভ বিন ট্ৰান্সফাৰ্ড ফ্ৰম দিছ ডিপাৰ্টমেণ্ট টু ডেট ডিপাৰ্টমেণ্ট। ইনষ্টেড অফ ডেভেলপিং যে এটা ইগ' যে এতিয়া ক'বৰ কাৰণে ছেক্ৰেটেৰিয়েটত ভয় কি, যে যিজন অফিচাৰৰ পৰা এই কথাটো মই কৈছোঁ আৰু যেতিয়া মই ডিপাৰ্টমেণ্টৰ নামটো লৈ দিম, সেই ডিপাৰ্টমেণ্টৰ ছিনিয়ৰ অফিচাৰজনে ইজন অফিচাৰৰ ওপৰত এটা আক্ৰমণাত্মক প্ৰতিশোধাত্মক ভাৱনা এটাৰ ইমিডিয়েটলি সৃষ্টি কৰি লয়, উইদাউট ৰিয়েলাইজিং ডেট গভৰ্ণমেণ্ট ইজ ছেম, কালি এইটো মই ডিপাৰ্টমেণ্টত আছোঁ, পৰহি তেওঁ এই ডিপাৰ্টমেণ্টত আহিব। আমাৰ উচ্চ পদস্থ বিষয়াসকলৰো এই ক্ষেত্ৰত এটা স্পৰ্টিং স্পিৰিট এটা যেতিয়া ডেভেলপ হ'ব, দে শ্বুড অলছো আক যে মোৰ ডিপাৰ্টমেণ্টত কি কি ফাইল জমা হৈ থাকিলে তোমাৰ ডিপাৰ্টমেণ্টত কোৱাচোন। এই যে বহুত অফিচাৰে ভয় কৰে, যেতিয়া বিত্ত বিভাগত কিবা এটা ফাইল জমা হৈ থাকে, অফিচাৰজনে ভয়ে ভয়ে আহি কয়, কাৰণ জানে সমীৰ সিনহা চি এমৰো প্ৰিন্সিপাল ছেক্ৰেটাৰী। এই ভয়টো যেতিয়া সমীৰ সিনহাই নোহোৱা কৰি দিব যে আই এম আই লাইক ইট ৱেন ইউ পইণ্ট আউট মাই প্ৰব্লেম, যদি এই কথাটো যদি পাৰ্চনেল ডিপাৰ্টমেণ্টৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী নীৰাজ বৰ্মা, কোনোবা এজন অফিচাৰে ভয় কৰে আহি পেলাই ক'বৰ কাৰণে, অফিচাৰ মানে ফিডবেক দিবৰ কাৰণে যে কিজানি নীৰাজ বৰ্মাই বেয়া পায়, কালি পৰহি মোৰ পাৰ্চনেল ফাইল এটা তাত জমা হৈ আছে, তাতো অসুবিধা হয়। এই ধৰণৰ ৰাইট ফ্ৰম টপ টু ডাউন যেতিয়া এটা মনোলগৰ পৰিৱৰ্তে আমি ইজনে সিজনে কথা পাতিম, সমস্যাবিলাক সমাধান কৰিম, বা অন পইণ্ট আমি কম্প্ৰমাইজ কৰিব নালাগে, আমাৰ ভিউটো ৰিপ্লেচ কৰিব নালাগে, আমাৰ ভিউটো যি আহে সেইটোৱে আহিব, ভিউজটোৰ লগত কথা নাই, খালি ডিলে, এই ডিলেটো যদি আমি নোহোৱা কৰি দিব পাৰোঁ, তেতিয়াহ'লে আপোনালোকে দেখিব যে অসমৰ যিটো আমাৰ ভাগ্য তাক কোনেও ধৰি ৰাখিব নোৱাৰে।